নমস্কাৰ বন্ধুসকল, কি খবৰ তোমালোকৰ? আজি মই অংকুশ দিয়ে লৈ আহিছো এটি নতুন কাহিনী, জোনাক আৰু নিশাৰ প্ৰেম কাহিনী। আহকচোন আমিও সোমাই পৰো সেই প্ৰেম কাহিনীৰ মাজতে। সদায় জোনাকে ফোন কৰাৰ দৰে আজিও নিশাই জোনাকৰ নম্বৰটো ডাইল কৰিলে। দুবাৰমান ৰিং হোৱাৰ পাছতেই ফোনটো ৰিচিভ কৰিলে। হেল্ল' জোনাক, শুনাচোন, তোমাৰ লগত মোৰ কথা আছিল। তুমি মোক লগ কৰিব পাৰিবা নেকি? নিশ্চয়কৈ। মোৰো আছিল তোমাক বহু ক'বলগীয়া কথা। ক'ত লগ হ'ম বাৰু আমি? ঠিক আছে, আহিবা সেই বকলজোপাৰ তললৈকে। আচ্ছা, ঠিক আছে বাৰু দিয়া। জোনাকে পলম নকৰি নিশাৰ সেই প্ৰিয় ঠাইডোখৰত আহি নিশালৈ অপেক্ষা কৰি আছে। জোনাক নিশা ভাল লগা তোমাৰ সতে কথা তেনেতে নিশা আহি পালেহি। সেই আগৰ দৰে নিশাৰ মুখত জিলিকি থকা নিভাজ প্ৰেমৰ হাঁহিটোচোন আজি নাই। কি হ'ল বা তাইৰ? নিশা আহিলা? জোনাক, তোমাকো কথা এটা ক'ব আছে। কোৱা। ঐ শুনাচোন, ৰবা, তুমি কোৱাৰ আগতেই মোৰতো শুনি লোৱা। নিশাক ক'বলৈ সুযোগ নিদি জোনাকে ক'ব ধৰিলে। নিশা, নেজানো কিদৰে কৰে প্ৰেমৰ প্ৰস্তাৱ। মই মাথো মোৰ হৃদয়ত আমনি কৰা অনুভৱবোৰহে ক'ব বিচাৰিছো তোমাক। মই নাজানো তুমি বুজি পোৱা নে নোপোৱা, তথাপিও ক'ব বিচাৰিছো তোমাক। নিশা, মই তোমাক ভাল পাওঁ, ভাল পাওঁ তোমাক। কিন্তু এই যে মাজে মাজে তোমাক লগ পাওঁ, অলপ দৃষ্টি বিনিময় আৰু কেতিয়াবা এটা হাঁহি, লাজবোৰে যেন থোপ খাই ধৰিছে মোৰ দুগাল। কঁপি উঠে মোৰ হৃদয়ৰ থপথপনি ক্ৰমান্বয়ে, বাঢ়ি আহে মোৰ উশাহ। লগ পালেই বুকু উজাৰি তোমাৰ বাবে থকা অনুভৱবোৰ কম ভাবিলেও শান্তই হবৰো বাৰে বাৰে। এটা কথা কওঁ, পৃথিৱীৰ সবাতোতকৈ স্বৰ্গীয় বস্তুটোৱেই মোৰ হৃদয়ত পোখা মেলিছে তোমাৰ বাবেই, যাৰ নাম ভাল পোৱা। মই ভাল পাওঁ তোমাৰ সেই অভিমানী মন, খং ভৰা দুচকু। মই ভাল পাওঁ তোমাক, কিন্তু বেয়া পাওঁ তোমাৰ সেমেকা দুচকু। পিছে তুমি কি কম ভাবিছিলা কোৱাচোন? আৰে তোমাৰ চকুজুৰি সেমেকিছে কিয়? নিশা, কি হ'ল? ঐ নিশা, নিশা, কি হ'ল তোমাৰ? একো কোৱা নাই কিয়? ঐ নিশা। নিশাই জোনাকক সাৱটি কান্দিবলৈ ধৰিলে আৰু ক'লে, জোনাক, মোক ঘৰৰ পৰা বিয়া ঠিক কৰিছে চহৰৰ ল'ৰাৰ লগত। মই এইটো কথা ক'বলৈকে তোমাক মাতিছিলোঁ। নিশা, কি কৈছা তুমি এইবোৰ? জোনাক, ময়ো তোমাক ভাল পাওঁ। তুমি দেৰি কৰিলা জোনাক, মই এতিয়া তোমাৰ হ'ব নোৱাৰিম। অহাৰ বহাগত মোৰ বিয়া, মোৰ বিয়ালৈ আহিবা কিন্তু। মোৰ সপোন আছিল জানা, আবেলিৰ ৰঙা বেলিটো তোমাৰ কপালত আঁকি দিবলৈ। সেই সপোন সপোন হৈ ৰ'ল। বিয়াৰ দিনা কেনেকৈ চাম তোমাক আনৰ লগত কইনাৰ সাজত। বুকুখন খুন্দা মাৰি ধৰিবচোন। বৈ অহা চকু পানী বাধা দি কেনেকৈ ৰখাম? যোৱা, তুমি সুখী হোৱাগৈ। বিদায়ৰ সময়ত তোমাক দিবলৈ চকু পানীৰ বাহিৰেচোন আন একোৱেই নাই মোৰ। মোৰ শুভকামনা সদায় থাকিব, মাথো তুমি সুখী হোৱা। জোনাক, তুমি মোৰ কপালৰ ৰঙাবাৰীটো আঁকি তোমাৰ কৰিব নোৱাৰিলো।
তুমি মোৰ মনৰ কাষত সদায় জিলিকি থাকিবা, পোহৰ বিলাবা মোৰ হৃদয়ৰ কোণত। এই জন্মত তোমাৰ হ'ব নোৱাৰিলোঁ নাই, অন্য জন্মত তুমি আৰু মই মিলি নতুন সপোন ৰচিম। জিলিকি থাকিবা সদায় মোৰ মনৰ চোতালত যোন, সেইখনেই হ'ব আমাৰ সুখৰ সংসাৰ, আৰু সুখেই হ'ব জীৱনৰ আধাৰ। মাথো তুমি আৰু মই। জোনা, ভালকৈ থাকিবা। পিছে বন্ধুসকল, কেনেকুৱা পালে আজিৰ জোনাক আৰু নিশাৰ প্ৰেম কাহিনী? আমাক নিশ্চয় কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকৰ মাজতো যদি তেনেকুৱা প্ৰেম কাহিনী আছে, আমালৈ নিশ্চয় হোৱাটছআপ যোগে প্ৰেৰণ কৰিব। লগতে এটি নতুন প্ৰেম কাহিনী লৈ আমি আকৌ আহিম আপোনালোকৰ মাজলৈ।